যদি আপুনি মুখ্যমন্ত্রী মহিলা উদ্যমিতা আঁচনিত এপ্লাই করা এজন গোটৰ মহিলা হয় বা আপোনাৰ পৰিয়ালে কোনোবাই মুখ্যমন্ত্রী মহিলা উদ্যমিতা আঁচনিখনত এপ্লাই কৰিছিলে তেন্তে আপোনাৰ বাবে এই ভিডিঅ'টো বহুতে ভাল ভিডিঅ' বহুতে এটা হেল্পফুল ভিডিঅ' হ'বলৈ গৈছে কিয়নো আজি এই ভিডিঅ'ৰ জৰিয়তে আপোনালোকক জনাই দিম যে আমাৰ মুখ্যমন্ত্রী ডাঙৰদেৱে কৈছিলে যে এই 11 অক্টোবৰ তাৰিখে আমাৰ এই অৰুণোদয় পি এম কিষাণ আৰু এই মুখ্যমন্ত্রী মহিলা উদ্যমিতা আঁচনি এইসমূহ আঁচনিৰ টকাটো বেংকলৈ দিয়া হ'ব কিন্তু তাৰ লগতে আমাৰ মুখ্যমন্ত্রী ডাঙৰদেৱে আৰু এটা কথা কৈছিলে যে আমাৰ এই টকাসমূহ পি এম কিষাণ হওক অৰুণোদয় হওক বা মুখ্যমন্ত্রী মহিলা উদ্যমিতা আঁচনি হওক যিকোনো আঁচনিৰ টকাসমূহ আমাৰ ডাইৰেক্ট অনলাইনৰ মাধ্যমে বেংক একাউণ্টলৈ দিয়া হ'ব সেই অনলাইনৰ মাধ্যমটো হ'ল আধাৰ কাৰ্ডৰ লগত পাছবুকটো ডিভিডি লিংক থাকিব লাগিব মানে আধাৰ কাৰ্ডটো পাছবুকৰ লগত লিংক থাকিব লাগিব যদি আপোনাৰ আধাৰ কাৰ্ডৰ সৈতে পাছবুকটো ডিভিডি মাধ্যম লিংক নাথাকে তেন্তে আপোনাৰ এই টকাটো সোমাব যদি আমাৰ চৰকাৰে দিয়েও সেইটো আমাৰ কি হৈ থাকে পেণ্ডিং হৈ থাকে বা ৰিজেক্ট হৈ যায় তেতিয়া আপোনালোকে ভাবে যে আমাক চৰকাৰে টকাটো দিয়া নাই কিন্তু সেয়া নহয় আপোনাৰ যদি সকলো ডকুমেণ্টসমূহ ঠিক থাকে তেন্তে আপোনাৰ টকাটো দিয়াই থাকে কিন্তু আপোনাৰ এই আধাৰ কাৰ্ডৰ সৈতে পাছবুকটো ডিভিডি মাধ্যম লিংক নাথাকে বুলি আপোনাৰ টকাটো নোসোমায় সেইবাবে আপোনালোকে কি কৰিব এতিয়া যদি আপোনাৰ ডিভিডি মাধ্যম লিংক নাই বা কেনেকৈ চেক কৰিব মই আপোনালোকক জনাই আছোঁ এতিয়া আপোনালোকে চেক কৰিবলৈ আপোনাৰ যোনখন বেংক হয় সেই বেংকলৈ যাব বেংকলৈ গৈ আপুনি আপোনাৰ সুধিব যে আমাৰ আধাৰ কাৰ্ডখন পাছবুকৰ লগত লিংক আছে নাই আপোনাৰ আধাৰ কাৰ্ডটো পাছবুকৰ লগত লৈ যাব তেতিয়া আপোনাক চেক কৰি দিব যদি নাথাকে তেন্তে কি কৰিব তাৰ পৰা সিহঁতে ফৰ্ম দিব সেই ফৰ্মৰ লগত আপোনাৰ আধাৰ কাৰ্ড আৰু পাছবুকখন জমা দিয়াই আহিব তাৰপিছত আপোনাৰ লিংকটো কৰি দিব আৰু তেন্তে আপোনাৰ টকাটো সোমাই যাব আপোনালোকে একো ধৰণৰ চিন্তা কৰিব নালাগে যদি আপোনাৰ লিংক নাই তেন্তে অতি শীঘ্ৰে লিংক কৰক কিন্তু আমাৰ মুখ্যমন্ত্রী ডাঙৰদেৱে জনমতে এইসমূহ আঁচনিৰ টকাটো 11 অক্টোবৰ তাৰিখে আমাৰ বেংকলৈ দিয়া হ'ব আপোনালোকে এতিয়া ভাবি পাৰে যে ইমানখিনি কথাৰ পৰা আমাৰ এই আধাৰ কাৰ্ডৰ সৈতে পাছবুকটো লিংক থকাৰ কথাটো কিয় উল্লেখ কৰিলে কিয় চাওক আপোনালোকে আমাৰ মুখ্যমন্ত্রী ডাঙৰদেৱে গম পাই গ'ল যে আমাৰ বেনিফিচিয়াৰীসকলে এইসমূহ আঁচনিৰ 100%ৰ পৰা 60% লোকে এই আধাৰ কাৰ্ডৰ সৈতে পাছবুকটো লিংক নথকাৰ কাৰণে টকাটো পেণ্ডিং হৈ যায় বা ৰিজেক্ট হৈ যায় সেইকাৰণে আমাৰ মুখ্যমন্ত্রী ডাঙৰদেৱে জনাইছে যে আপোনালোকে অতি শীঘ্ৰে আমাৰ এই পাছবুকখন আৰু আধাৰ কাৰ্ডখন ডিভিডি মাধ্যম বা লিংক কৰি লওক আপোনালোকে তেন্তে আপোনালোকে টকাটো লাভ কৰিব